Hello everyone, khulumbai. Ningthangman boy khuba angni YouTube channel ni Bodo tutorial section ar bakhonse borane bahona thabai. Tamane apnalok hokoloke punarbar swagatom janaisu mor YouTube channel or Bodo tutorial section. So it's been long. Ami last episode to hikisu. So aji okoman beleke hikim boli bhabisu. আৰু তাৰ আগতে আশা কৰিছো আপোনালোক সকলে নিশ্চয় ভালে আছে মাজতে যিখিনি বানপানী তাণ্ডৱ গল কবলগিয়া আৰু সো ঈশ্বৰৰ কৃপাত আমাৰ এৰিয়াৰ অকমান বানপানী কমিছে এতিয়া আপোনালোকৰ এৰিয়াবোৰত বাৰু কমিছে নে নাই আপোনালোক ভালে আছে নে নাই হেতু কমেন্ট সেকশনত জনাব নিশ্চয় আৰু লেটস ষ্টাৰ্ট দ্য ক্লাস টুডে সো আজি আমি শিকিবলৈ গৈ আছো a bit different thing অৰ্থাৎ আমি Aji daily hikador words ni hiku. Today we'll try to learn some very small, like very short sentences. Okay, bahut horu phrases kisuman ami hikibole goi asu, and those are very necessary and very essential in our day-to-day life. So apuni jodi korobat karoba hothat log pale, hi hello, kenekwa ke conversation apuni eta start koribo. Heikhini kotha ami thulmulke hikibole chesta korim. So let's start. প্ৰথমে আমি ৰিড আউট কৰি লৈছো আজিৰ কনভাৰসেশন খিনি ইংৰাজীত কেনেকুৱা ধৰণৰ হ'ব বা অসমীয়াত কেনেকুৱা ধৰণৰ হ'ব আৰু এন্ড দেন উইল লাৰ্ন লাইক এটো বড়ো ট্ৰান্সলেট কৰিলে কেনেকুৱা ধৰণৰ হ'ব সো দা কনভাৰসেশন গোজ লাইক হেল্ল হাউ আৰ ইউ আই এম ফাইন হাউ আৰ ইউ তাৰ পিছত কব পাৰে আই এম ফাইন টু থ্যাংক ইউ সো আৰ ইউ বড়ো মানে হঠাৎ যদি কোনোবাই ধৰি লওক আমি অসমীয়া মানুহ যেনেকুৱাকে বাহিৰত লগ পালে এটা এক্সাইটেশন থাকে যে আপুনি অসমীয়া নেকি সো তেনেকুৱা ধৰণে সুধিব পাৰে কোনোবাই আৰ ইউ বড়ো সো যদি আপুনি নহয় যেনেকুৱাকে মই নহয় সো নো আই এম নট বাট আই লাভ স্পিকিং বড়ো সো নাও দ্য সেকেন্ড পারসন ওকে দ্যাটস গ্রেট সো ইউ নো হাউ টু স্পিক বড়ো yes I know a bit I'm still learning. Okay, you should keep learning. Thank you. Okay, so এইখিনি কনভারসেশন আজি আমি শিকিবলৈ চেষ্টা কৰিম বড়োত সো হেল্লো টু হেল্লো বুলিয়ে ক'ব পাৰে বা ঐ বুলি কয় বড়োত বা প্ৰথমবাৰ লগ পালে কোনেও তেনেকুৱা ইনফৰ্মেলি ঐ বুলি নকব সো হেল্লো টু হেল্লো বুলি ক'ব পাৰে সো হেল্লো হাউ আৰ ইউ হেল্লো নों माबोरै दङ नों माबोरै दं I'm fine. How are you? आं मोजाङैनो दं. नोंथाङा माबोरै दं? आं मोजाङैनो दं. नोंथाङा माबोरै दं? Are you Bodo? नों बर' नामा? नों बर' नामा? No, I am not. आं बर' नङा. बा মানে ন বুলি বুজায় বড়ো ভাষাত সো আং বড়ো নঙা নাইবা ক'ব পাৰে নঙা আং বড়ো নঙা বাট আই লাভ স্পিকিং বড়ো কিন্তু আং বড়ো রাইলাইনো मोजां मोनो এটো বাট আই লাভ স্পিকিং বড়ো আং বড়ো নঙা কিন্তু আং বড়োआव রাইলাইনো मोजां मोनो আৰু যদি কিন্তু নকয় কিন্তুটো মানে কমনলি কয় আৰু কিন্তু বুলি কয় কিন্তু কিন্তু বুলি যদি নকয় তেতিয়া হলে থেউব্লাবো ক'ব পাৰি মানে মই বড়ো নহয় তেতিয়াও মই বড়ো কৈ ভাল পাওঁ আং বড়ো নঙা থেউব্লাবো আং বড়োआव রাইলাইনো मोजां मोनो ओके ओके नेक्स्ट हल ओके दैट्स ग्रेट ক'ব পাৰে okay that's great so etu ami kobo paru je okay boria enekwaake kobo paru informally moi hikai asu so you know how to speak Bodo so nongthanga Bodoआव रायलायनो हायो बा नोंथाङा बर'आव रायलायनो रोङो बा नोंथाङा बर' रावखौ रोंजोबो तारपिसत yes I know a bit औ आं इसे रोङो बा आं बारा रोंजोबा মই গুটেখিনি নোৱাৰো কিন্তু অলপ অলপ পাৰো সো yes I know a bit औ आं इसे रोङो इसे माने অলপ সলপ I am still learning it आं दा सोलोंगासिनो दङ आं दा सोलोंगासिनो दङ মই এতিয়া শিকি আছো
Okay, you should keep learning. Okay, बिदिब्ला सोलोंलांबाय थादो. Okay, बिदिब्ला सोलोंलांबाय थादो. Thank you. गोजोन्थों. So, এইখিনি আছিলে এনে যেতিয়া আমি কাৰোবাক লগ পালে যিখিনি প্ৰথমতে আমি যেনেকুৱা ধৰণৰ কনভাৰচেশ্যন এটা ষ্টাৰ্ট আপ কৰোঁ সেইখিনি জাষ্ট থুলমূলকৈ আৰু জাষ্ট 4-5টামান চেণ্টেঞ্চেছ এনেকুৱা ধৰণে আমি ষ্টাৰ্ট আপ কৰিব পাৰোঁ আৰু আপোনালোকে অলপমান মোক আইডিয়াছ দিব আপোনালোকৰ কেনেকুৱা ধৰণৰ চেণ্টেন্সৰ প্ৰয়োজন বা কি জানিব বিচাৰিছে কমেণ্ট ছেকশ্যনত অলপমান কমেণ্ট কৰি জনাব তেতিয়া মোৰ ফাৰ্ডাৰ প্ৰচিড কৰিবলৈ হেল্প হ'ব So before ending the session, আমি আৰু এবাৰ repeat কৰি লম. Hello, how are you? Hello, नों माबोरै दं? I'm fine, how are you? आं ना मोजां, नोंथाङा माबोरै दं? Are you Bodo? नों बर' नामा? No, I'm not. नङा, आं बर' नङा. But I love speaking Bodo. खिन्थु आं बर'आव रायलायनो मोजां मोनो. Okay, that's great. Okay, बढिया. বঢ়িয়াটো একচুৱেলি ভেৰি মাছ ইনফৰ্মেল হৈ যায় বাট ষ্টিল লাইক ক'ব পাৰোঁ যে সেইটো খুব খুব কমনলি ইউজ টাৰ্ম হয় বড়ো ভাষাত বঢ়িয়া বঢ়িয়া বুলি কয় আৰু গ্ৰেট আৰু তেনেকুৱাকৈ চ' ইউ ন' হাউ টু স্পিক বড়ো চ' नोंथाङा बर'आव रायलायनो रोंजोबो बा नोंथाङा बर'आव रायलायनो हायो Yes, I know a bit. Oh, आं एसे रोङो. I'm still learning it. आं दा सोलोंगासिनो दङ. बा ক'ব পাৰি आं दा बर'आव रायलायनो सोलोंदों. आं दा बर'आव रायलायनो सोलोंगासिनो दङ. सोलोंदों माने प्रेजेन्ट कन्टिनिउआस হয়. सोलोंनाय माने to learn and सोलोंदों means learning present continuous হয়. So सोलोंदों বুলি ক'ব পাৰে বা सोलोंगासिनो दं meaningটো একে. Okay, you should keep learning. Okay, बिदिब्ला सोलोंलांबाय थादो. Thank you, माने गोजोन्थों. So, এইখিনি আমি আজি শিকিলোঁ আৰু সৰু সৰু চেণ্টেন্সৰ কিছুমান আইডিয়া দিবচোন মোৰ কেতিয়াবা আইডিয়া নোহোৱা হৈ যায় কেনেকুৱা ধৰণৰ চেণ্টেন্স শিকালে একচুৱেলি বেনিফিটেড হ'ব আপোনালোকে অ'কে আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব মোৰ এপিছ'ডবোৰ চাই যদি ভাল পায় নিশ্চয় ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব তাতে ময়ো অকণমান ইনস্পায়াৰ্ড হ'ম আৰু আপোনালোকেও যাতে শিকি যাব পাৰে সেইটো মই আৰু আগলৈ চেষ্টা কৰি যাম এণ্ড থেংক ইউ ফৰ ৱাচিং আই লাভ ইউ অল বাই বাই